নিৰ্দিষ্টসকলৰ পৰিয়ালবৰ্গ আহিছিল তেওঁলোকৰ লগত আমি তেওঁলোকৰ নিৰ্দিষ্টসকলৰ সম্পৰ্কত আলোচনা কৰা হয় আৰু বিশেষকৈ পৰিয়ালসকলৰ প্ৰতি সন্মান জনাই পৰিয়ালসকলে যিদৰে বিচাৰে আমি সেইদৰেই তেওঁলোকক যদি তেওঁলোকে নিৰ্দিষ্ট হৈ থকাটো বিচাৰে তেওঁলোকে সেইদৰে তেওঁলোকক আমি স্বীকৃতি দিম আৰু যদি তেওঁলোকে শ্বহীদ হোৱাটো বিচাৰে এই ক্ষেত্ৰত অৱশ্যে শ্বহীদ 1989 চনৰ পৰা যিখিনি আমাৰ সদস্য নিৰ্দিষ্ট হৈ আছে সেই সকলো ক্ষেত্ৰতে সকলোৰে ক্ষেত্ৰতেই এটা সিদ্ধান্ত আহিব যে পৰিয়ালসমূহে যদি তেওঁলোকৰ আপোনজনক নিৰ্দিষ্ট হিচাপে থকাটো বিচাৰে সেইটো আমি নিৰ্দিষ্ট হিচাপে ঘোষণা কৰিম আৰু তেওঁলোকক যদি শ্বহীদ হিচাপে ঘোষণা কৰাটো বিচাৰে আমি পৰিয়ালসকলৰ সিদ্ধান্তৰ প্ৰতি সন্মান জনাই শ্বহীদ হিচাপে ঘোষণা কৰিম এইটোৱে আজি সিদ্ধান্ত হৈছে আমি ভূটান অল ক্লিয়াৰত 30 জনৰ তালিকা এখন আমি পাইছোঁ নেতাৰ ভিতৰত আমাৰ মানে কেন্দ্ৰীয় সাংগঠনিক সম্পাদক অশান্ত বাকফুকন তাৰপিছতে মেজৰ বেনিং ৰাভা আছিল আৰু তেনেকৈ আটাই আমাৰ মাজতে এছিষ্টেণ্ট কমাণ্ড মানে চি এন চি হিচাপেও তেওঁ কাম চলাইছিল তেওঁ ৰবীন নেওগ আছিল তেনেকুৱা ভালেমান কেইজন নেতা আছে মোৰ মানে প্ৰায় 30 জন আমাৰ পৰা নিৰ্দিষ্ট হৈছিল ভূটানৰ অল ক্লিয়াৰ অপাৰেশ্যনৰ সময়ত নিৰ্দিষ্টসকলৰ পৰিয়ালবৰ্গ আহিছিল তেওঁলোকৰ লগত আমি তেওঁলোকৰ নিৰ্দিষ্টসকলৰ সম্পৰ্কত আলোচনা কৰা হয় আৰু বিশেষকৈ পৰিয়ালসকলৰ প্ৰতি সন্মান জনাই পৰিয়ালসকলে যিদৰে বিচাৰে আমি সেইদৰেই তেওঁলোকক যদি তেওঁলোকে নিৰ্দিষ্ট হৈ থকাটো বিচাৰে তেওঁলোকে সেইদৰে তেওঁলোকক আমি স্বীকৃতি দিম আৰু যদি তেওঁলোকে শ্বহীদ হোৱাটো বিচাৰে এই ক্ষেত্ৰত অৱশ্যে শ্বহীদ 1989 চনৰ পৰা যিখিনি আমাৰ সদস্য নিৰ্দিষ্ট হৈ আছে সেই সকলো ক্ষেত্ৰতে সকলোৰে ক্ষেত্ৰতেই এটা সিদ্ধান্ত আহিব যে পৰিয়ালসমূহে যদি তেওঁলোকৰ আপোনজনক নিৰ্দিষ্ট হিচাপে থকাটো বিচাৰে সেইটো আমি নিৰ্দিষ্ট হিচাপে ঘোষণা কৰিম আৰু তেওঁলোকক যদি শ্বহীদ হিচাপে ঘোষণা কৰাটো বিচাৰে আমি পৰিয়ালসকলৰ সিদ্ধান্তৰ প্ৰতি সন্মান জনাই শ্বহীদ হিচাপে ঘোষণা কৰিম এইটোৱে আজি সিদ্ধান্ত হৈছে আমি ভূটান অল ক্লিয়াৰত 30 জনৰ তালিকা এখন আমি পাইছোঁ নেতাৰ ভিতৰত আমাৰ মানে কেন্দ্ৰীয় সাংগঠনিক সম্পাদক অশান্ত বাকফুকন তাৰপিছতে মেজৰ বেনিং ৰাভা আছিল আৰু তেনেকৈ আটাই আমাৰ মাজতে এছিষ্টেণ্ট কমাণ্ড মানে চি এন চি হিচাপেও তেওঁ কাম চলাইছিল তেওঁ ৰবীন নেওগ আছিল তেনেকুৱা ভালেমান কেইজন নেতা আছে মোৰ মানে প্ৰায় 30 জন আমাৰ পৰা নিৰ্দিষ্ট হৈছিল ভূটানৰ অল ক্লিয়াৰ অপাৰেশ্যনৰ সময়ত আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।